বন্ধুসকল নমস্কাৰ আজি আপোনালোকলৈ চাকৰিৰ ইনফৰমেশন হিচাপে শিক্ষক নিযুক্তিৰ ইনফৰমেশন লৈ আহিছিলো বন্ধুসকল এইখিনিতে মই এটা কথা জনাবলৈ বিচাৰো যে এই শিক্ষক নিযুক্তি গ্ৰেজুৱেচন আৰু ডিপ্লোমা হলেই এপ্লাই কৰিব পাৰিব তে বন্ধুসকল দেৰি নকৰোৱা হক আৰম্ভ কৰো আজিৰ ভিডিওটো মই জনাবলৈ যত্ন কৰিছো অফিচিয়েল এডভাৰটাইজমেন্টটো চাব ইয়াতে লিখা আছে ৰিক্ৰুটমেন্ট নটিফিকেশন মই আপোনালোকক দেখাবলৈ যত্ন কৰিছো এই পদ কেইটাৰ কাৰণে এপ্লাই কৰিবলৈ হলে প্ৰাৰ্থীৰ বয়সটো হ'ব 25 পৰা 36 বছৰৰ ভিতৰত হলে এপ্লাই কৰিব পাৰিব তে বন্ধুসকল এই পদ কেইটা উলাইছিলে মই জনাবলৈ যত্ন কৰিছো এই পদ কেইটা হল ৰিলিজিয়াছ টিচাৰ বুলি কোৱা হয় অৰ্থাৎ ইণ্ডিয়ান আৰ্মিত ৰিলিজিয়াছ টিচাৰৰ কাৰণে তেওঁলোকে আবেদন বিচাৰিছে আৰু এপ্লাই কৰিবলৈ হলে তেওঁলোকৰ পদ কেইটা এই কেইটা পণ্ডিতৰ কাৰণে আছে 108টা আৰু এনেকৈ আছে বাকি কেইটা পদ পণ্ডিত মৌলবী 8টা 3টা এটা পাদ্ৰীৰ কাৰণে আছে 2টা বোধ মংকৰ কাৰণে আছে এটা এনেকৈ ভেকেন্সি কেইটা তেওঁলোকে ভাগ কৰি দেখুৱাইছে বন্ধুসকল এই পদ কেইটাৰ কাৰণে তেওঁলোকৰ অফিচিয়েল এডভাৰটাইজমেন্টটো ডাউনলোড কৰি ল'ব কাৰণ তেওঁলোকে ডিপ্লোমাৰ কথা উল্লেখ কৰিছে গ্ৰেজুৱেচনৰ লগতে ডিপ্লোমা লাগিব এই ডিপ্লোমা কেইটা আপোনালোকে অফিচিয়েল তেওঁলোকৰ যিখন এডভাৰটাইজমেন্ট এইখন ডাউনলোড কৰি ল'লে ভালকৈ গম পাব আৰু আপোনালোকক মই জনাবলৈ যত্ন কৰিছো যে এপ্লাই কৰিবলৈ হলে তেওঁলোকৰ যেটো অফিচিয়েল ওয়েবসাইট এইটো হ'ব www.joinindianarmy.nic.in মই যিমান পাৰো আমাৰ ডেসক্ৰিপচনতো দিবলৈ যত্ন কৰিম